খাবলে মানুহ পাৰ্টি এনেকা বস্তু ঘৰৰ পৰা লৈ আহিছোঁ আমি এয়া আজি আমাৰ পিকনিক এইফালে ব্ৰেড চাহ ডিম চিপ এইফালে আমাৰ ৰীণা পিঁয়াজ আলু গুচাই আছে এইফালে চাহ খাই আছে আৰু মাছ মাংস আছে ধোৱা নাই পাছত ধুম কুকাৰত ভাত দালি বস্তুকেইটা এইফালে খৰি কিবা চব বস্তু আনিছোঁ আৰু মানুহ এইফালে চব পাৰ্টি খাই আছে এইফালে নদীতে জেচিপি ডাম্পাৰ আছে এয়া আমাৰ মাছ ফ্ৰাই কৰিবলৈ মিঠাতেল ঢালিছে আৰু এইফালে মাছখিনি লৰাই দিছোঁ আৰু পুৰা লোকেল মাছ হয় ৰৌ মাছ আৰু ভাঙন মাছ এয়া মাংস বনাবৰ কাৰণে পিঁয়াজ দিছে পিঁয়াজখিনি অলপ ৰঙাকৈ ভাজি ল'ম এতিয়া এয়া এতিয়া মাংস কেৰাহীত দিছে এতিয়া লৰাই দিছে মাংসখিনি লোকেল মুৰ্গী হয় এইখিনি এতিয়া চিকেন মছলা দিছে এয়া এতিয়া লাল মিৰ্চ দিছে মছলা দি হ'ল এতিয়া অলপ লৰাই দিছে এয়া এতিয়া আলু দিছোঁ কেৰাহীত এনেকৈ মাংসখিনি আধা সিজিলে আলু দি আছে এতিয়া এনেকুৱা আলু দিয়া হ'ল এতিয়া লৰাই দিছোঁ এতিয়া আদা নহৰু পেষ্টটো দি দিছোঁ এতিয়া লৰাই দিছোঁ হ'ল এতিয়া ঢাকনটো এনেকৈ দি দিছোঁ বিলাহীকেইটা দি দিছোঁ ৰ'দত তামাম ৰ'দটো পূৰা চোকা বিলাহী দিয়া হ'ল এতিয়া লৰাই দিছোঁ মাংস বনোৱা চাই কেনেকুৱা লাগিছে জনাব খাওঁ খাওঁ লাগিছে নেকি মাংসত পানী অকণমান দিছোঁ অলপ থপথপীয়া কৰিম ঢাকন দিব নালাগে আৰু অলপ উতলাই দিলেই হ'ব আৰু নিমখটো চাব লাগিছিলে পাতকেইটা মিহিকৈ কাটি দি দিব লাগিব এয়া এতিয়া ভাত আমি চবেই এতিয়া ভাত খাইছোঁ ৰঙানদীত আজি মাছ মাংস চালাড নেমু দালি আৰু আমাৰ ওচৰত ধেৰ মানুহ পিকনিক খাই আছে এইফালে নদীত ডাম্পাৰো আছে ক'লে ফ্ৰাইডে আকৌ চবফালে এয়া থালিটো এয়া
আমি ঘৰত যাবলৈ বস্তুখিনি এনেকৈ গাড়ীত ডিগিত ভৰাই লৈছোঁ গোটেই বস্তু ডিগিটো ভৰ্তি হৈ গৈছে ছাতি চকী পানী বটল কুকাৰ যিমান বস্তু গোটেই ভৰাইছোঁ গোটেই আমাৰ ফেমিলি আহিছিলোঁ এয়া আমি ঘৰলৈ গৈ আছোঁ পাৰ্টি খাই গোটেইফালে গাড়ী আৰু এইফালে পাৰ্টি খোৱা মানুহ পুৰা ভিৰ আমি গাড়ীত এনেকৈ গৈ আছোঁ এতিয়া গোটেইফালে নদী পক্ষী উদ্যান চৰাই চৰাই পানীত আছে পুৰা মানুহ আজি পাৰ্টি খাব ভৰ্তি জেগা গাড়ী ৰাখিব জেগা নাইকিয়া হৈ গৈছে